ঊনৈছশ চৌৰান্নব্বৈ চনত কিম ইল চাঙৰ মৃত্যুৰ পাছত উত্তৰ কোৰিয়াৰ শাসনৰ জৰিয়াহে তেওঁৰ পুত্ৰ কিম জং ইলৰ হাতলৈ সোতৰ ডিচেম্বৰ দুহেজাৰ এঘাৰত মৃত্যুবৰণ কৰা কিম জং ইলৰ শাসনকালৰ অধিকাংশ সময় পাৰ হৈছিল লাহ বিলাহৰ মাজত সাধাৰণ জনতাৰ ওচৰত দৈনন্দিন প্ৰয়োজনৰ নিম্নতম সুবিধাও নথকাৰ সময়ত এইজন স্বাৰ্থপৰ শাসক ব্যস্ত আছিল ব্যক্তিগত আমোদ প্ৰমোদৰ ইলাহী কাৰবাৰত কিম জং ইলর আত্মকেন্দ্রিক শাসনকালের আমি পরবর্তী প্রতিবেদনত আলোচনা কৰিম কিন্তু আজি আমি তেওঁ শাসন অহা বহু আগরে এক কাহিনী নমস্কার মই দিব প্ৰতিম আপনাদের চাই আছে দ্য ক্রস কারেন্ট এয়া উনিশশো ছয়ষ্টি কথা কিম জং ইল তেতিয়া পিতৃ কিম ইল ছাঙর সরকারের প্রোপাগা এন্ড এগিটেশন ডিপার্টমেন্টর মোশন পিকচার্স এন্ড আর্ট ডিভিশনের ডিরেক্টর আৰু ডিৰেক্টৰ হিচাপে কিম জং ইলৰ মূল কাম আছিল চিনেমাৰ মাধ্যমেৰে পিতৃ কিম ইল চাঙৰ বীৰত্বৰ কাহিনীবোৰ জনসাধাৰণৰ মাজলৈ লৈ যোৱা কিম ইল চাঙক জাতীয় নায়ক সজোৱা ৰাছিয়ান প্ৰপাগাণ্ডাৰে পৰিৱৰ্ধিত ৰূপ আছিল এই চিনেমাবোৰ কিন্তু কিম জং ইল এই চিনেমাবোৰৰ মানদণ্ডক লৈ সুখী হ'ব পৰা নাছিল নিজৰ ব্যক্তিগত লাইব্ৰেৰীত প্ৰায় পোন্ধৰ হেজাৰ চিনেমাৰ সংগ্ৰহ থকা কিম জং ইল আছিল এজন চিনেমা সম্পৰ্কে ৰুচিবোধ থকা ব্যক্তি গতিকে আন দেশৰ চিনেমাবোৰ আৰু বিশেষকৈ সেই সময়লৈকে সুন্দৰকৈ গঢ় লৈ উঠা দক্ষিণ কোৰিয়ান চিনেমাবোৰৰ তুলনাত উত্তৰ কোৰিয়ান চিনেমাৰ শিল্পীসকলৰ নিষ্প্ৰাণ অভিনয়ে হতাশ কৰিছিল তেওঁক গতিকে উত্তৰ কোৰিয়ান চিনেমাৰ উন্নতিৰ বাবে এক বিশেষ আঁচনি তৈয়াৰ কৰিলে তেওঁ আৰু ইয়াৰ পৰাই কাহিনীয়ে গতি লয় এক হলিউডি চিনেমাৰ দৰেই শ্বিন চাং অ'ক আছিল দক্ষিণ কোৰিয়াৰ এজন বিখ্যাত ফিল্ম নিৰ্মাতা নিৰ্দেশক তেওঁৰ পত্নী ছই উইন হি এগৰাকী জনপ্ৰিয় অভিনেত্ৰী দুয়ো মিলি চীন ফিল্মছৰ বেনাৰত নিৰ্মাণ কৰিছিল বহুকেইখন ছবি যাৰ বেছিভাগেই বিপুল জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু ঊনৈছশ সত্তৰ চনৰ আশে পাশে চীন ফিল্মছত অৰ্থনৈতিক সংকট আৰম্ভ হয় আৰু শ্বিনচাং দম্পত্তিৰ ফিল্ম মেকিঙৰ অন্ত পৰে ইয়াৰ কিছু বছৰৰ পাছতে চিনছাঙৰ এক পৰকীয়া প্ৰেমৰ কাহিনীৰ বাবে দুয়োৰে বিবাহ বিচ্ছেদো ঘটে ঠিক এনে সময়তে শ্বৈ উইন হিয়ে হংকঙলৈ এক নিমন্ত্ৰণ লাভ কৰে জনৈক ৱাংডং ইলৰ সৈতে চিনেমা নিৰ্মাণ সম্পৰ্কীয় এক সাক্ষাৎকাৰলৈ তেতিয়ালৈকে অৰ্থনৈতিকভাৱে দুৰ্বল হৈ পৰা চৌৰ ওচৰত সেই সময়ত হংকঙৰ প্ৰস্তাৱটো হা কৰাৰ বাহিৰে আন কোনো উপায় নাছিল কিন্তু এই ৱাংডাং ইল আছিল উত্তৰ কোৰিয়ান চৰকাৰৰ এজন আণ্ডাৰ কভাৰ এজেণ্ট হংকং পোৱাৰ কিছুদিন পাছতে ৱাংডঙে শ্বোক অপহৰণ কৰি উত্তৰ কোৰিয়ালৈ লৈ যায় আনহাতে বহুদিন শ্ব'ৰ সৈতে কোনোধৰণৰ যোগাযোগ নোহোৱাত চোক বিচাৰি চিন চাঙো হংকং পাইহীৰ ইয়াৰ লগে লগে চিন চাঙকো অপহৰণ কৰি উত্তৰ কোৰিয়ালৈ লৈ যোৱা হয় কিম জং ইলৰ মাষ্টাৰ প্লেনৰ প্ৰথম ধাপ পূৰা হ'ল অভাৱ অভাব অভিনেত্ৰী অভিনেত্রী গল পাকৈত আহিল লগতে গতিকে এই জুটি যোগেদি উত্তৰ কোরিয়ান সিনেমার উন্নতি ঘটাব কিম জং সফল হয় ঊনৈছশ তিৰাশীৰ পৰা ঊনৈছশ পঁয়াশিলে এই অপহৃত দম্পত্তে বাবে বহুকেইখন চিনেমা সিনেমা নির্মাণ করে ছিয়াশী চনত উত্তৰ কোৰিয়ান কোরিয়ান সিনেমার বাবে ভিয়েনালৈ পঠোৱা হয় চিনচাং আৰু চৈ উইনক দুয়ো এমেৰিকান দূতাবাসলৈ পলাই গৈ পলিটিকেল এছাইলামৰ বাবে আবেদন কৰে চীনে ভিয়েনাৰ পৰা এমেৰিকালৈ গুচি যায় আৰু পুনৰ চিনেমা নিৰ্মাণত ব্ৰতী হয় ঊনৈছশ চৌৰান্নব্বৈ চনত তেওঁ দক্ষিণ কোৰিয়ালৈ ঘূৰি আহে দুহেজাৰ চাৰি চনত চীনে মৃত্যুবৰণ কৰে শ্বৈ দক্ষিণ কোৰিয়ালৈ ঘূৰি আহে আৰু তাতেই দুহেজাৰ ওঠৰ চনত ইহলীলা সম্বৰণ কৰে হলিউডৰ স্পাই চিনেমাৰ প্লটৰ দৰেই আগবঢ়া আমাৰ আজিৰ এই কাহিনীটোৰ দৰে অলেখ কাহিনীৰে ভৰপূৰ কিম জং ইলৰ শাসনকাল অধিক তথ্যৰ সৈতে পৰৱৰ্তী প্ৰতিবেদনত লগ পাম চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট